গান রশ্মি সঞ্জিত কিষেণৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হৈছে দীপাৱলী, পোহৰৰ উৎসৱ, আৰু আজিৰ দিনটো খুবেই মনটো ভাল লাগে কাৰণ চাৰিওফালে পোহৰ পোহৰ। খালি বোমৰ শব্দটো বেছি হ'লে ভাল নালাগে বাৰু, বোম ফুটাই আছে চাৰিওফালে। আমাৰ ঘৰটো আমি সজাইছোঁ যিমান পাৰিছোঁ। মই ভাবিছিলোঁ অকণমান কিবা ৱাটাৰ কেণ্ডেল আৰু কিবা ৰংগোলী বনাম, কিন্তু এইবছৰ নহ'ব কাৰণ মুখ লৈ পেলাই এইবছৰ অকণ দিগদাৰ। ভাবিছোঁ অহা বছৰলৈ থৈছোঁ সেইখিনি। তাৰোপৰি পিছফালে চাওক আমাৰ ঘৰটো, যিমান পাৰিছোঁ লাইটেদি পোহৰৰ মানে উৎসৱটো পালন কৰিছোঁ, লাইট দি সজাইছোঁ ঘৰটো। আৰু পিছফালে এয়া চাকি, চাকি অলৰেডি জ্বলাই আছোঁ আৰু জ্বলাব বাকী আছে। আৰু পিছফালে সেয়া দেখিছে ভাইটিহঁত আহিছে ঘৰৰ পৰা, সিহঁতে সেয়া কাম কৰিয়ে আছে। আৰু আমাৰ পিছফালে কলঙৰ সিটো পাৰেও দেখিছে এয়া পোহৰৰ উৎসৱ পালন কৰে। চবেই সেয়া তেনেকৈ লাইট লগাবিলাক হৈছে আৰু আমি দুটাই সেয়া তাকে চাই আছোঁ চাৰিওফালে। হেল্ল' সকলোকে আমাৰ দুটাৰ ফালৰ পৰা দীপাৱলী শুভেচ্ছা জনালোঁ। আপোনালোকৰ দিনবোৰ ভালে যাওক আৰু পোহৰ যেনেকৈ হৈছে চাৰিওফালে তেনেকৈ সকলোৰে মনবোৰ পোহৰ হৈ উঠক, সেইটোৱে আশা কৰিলোঁ। আৰু এতিয়া বোম কিনা নাই বাৰু, কিবা কিবি এনেই কলগছ আৰু কিবা ফুলজাৰি তেনেকুৱা দুটামান কিনি আনিছোঁ, তাকে চাওঁ। মোকো ইফালে শুয়ে গ'লগৈ, মোকো অকণ পিছত জগাই দিম। এতিয়া জগালে তাইক কান্দিবৰ কাৰণে জগোৱা নাই, অকণ পিছত জগাই তাইকো দেখা। তাই খুব ভাল পাইছে লাইটবোৰ চাই পেলাই। আৰু আমিও আৰু অকণ চাকি বাকী আছে, সেই চাকিকেইটা জ্বলাই লওঁ, তাৰপিছত পুনৰ আকৌ আহি আছোঁ। কলগছ কিটা ফুটাব পাৰিছিল নহয়, চকুটো জ্বলিলে নজ্বলে বাকী তোমাৰ অকণমান অকণমান হেৰি কৰি লোৱা, উঠাই লোৱা অকণমান আগটো, আগটো অকণমান টিপি পেলাই উঠাই লোৱা, আগটো উঠাই লোৱা। আমাৰ দেৱালী খতম, আমাৰ বিৰাট ভয় খাইছে, মোচমোচ খাই
चिकेन पेटিস আৰু বুন্দিয়া লাড়ু আৰু কাজু বৰফি চাহটো খাই লওঁ। तमाम पैसा खर्च कैसे कि दी पूरा पैसा खर्च कैसे चार दिन मान लगे आम बा कम गा लगे नी किस और बच्चा ना हो बोला बोला हाथ बनाओगे चिकेन बना दिवाली स्पेशियल चिकेन मैं कि मैं दोनों खा पासी मको तुम बना खाई
খাৰ আছে নে পেঁয়াজ খাৰ কেপচিকাম দিব আছে কেপচিকাম দিব তো কোন দি দি আছে হাজি মুন্ডা খাৰ ভাল নাপাও এ পাই বাবু চাউল জানো বা দেপা আর পোলাওটো পোলাওটো কোন পাছে আমাৰ পোলাওৰে দি দিছে নে এটা এটা হৈছে একদম ভাত পানী খালো এতিয়া এতিয়া কেইটা বাজিছে জানে এটা এটাই বাজিব এটা 30 হৈ গ'ল ভাত পানী খাই মেলি পেলাই এতিয়া বাহিৰত অকণমান আছোঁ সবফালে এতিয়া ঠাণ্ডা হৈছে আৰু কিন্তু লাইটবোৰ জ্বলি আছে আমিও এতিয়া শুওঁগৈ দেৱালী এনেই সৰুকৈ আৰু অকণমান চেলিব্ৰেশ্যন কৰিলোঁ তাকে আপোনালোকক ভিডিঅ'টো দিম চাব আমাৰ ভিডিঅ'টো আৰু নিশ্চয় ভিডিঅ'বোৰ চাই আছে বুলি ধৰিছোঁ আৰু যদিহে নাই চোৱা আমাৰ ভিডিঅ'বোৰ চাব লাইক কৰিব শেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো এতিয়া শুনগৈ কেমেৰামেন সঞ্জীৱ বৰা কেমেৰামেন সঞ্জীৱ বৰা আৰু মই ৰশ্মি আপোনালোকৰ পৰা বিদায় ললোঁ দেই গুড নাইট বাই বাই গুড নাইট হেপ্পী দেৱালী ওৱান ছেকেণ্ড